মোৰ মৰমৰ পাকঘৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই বেচনৰ আৰু নাৰিকলৰ বৰফি বনাবলৈ লৈছোঁ। আৰু এয়া মই বেচন 1 কাপ লৈ লৈছোঁ। আৰু এতিয়া এইখিনি অলপ চালি ল'ম, কাৰণ কেতিয়াবা বেচনত কিবাকিবি থাকে, ইয়াৰ লাম্পছ থাকে, তো এইবোৰ থাকিব নালাগে। সেইকাৰণে মই অলপ চালি ল'লোঁ। আৰু এতিয়া মই ফ্ৰেছ নাৰিকলখিনি এইদৰে ৰুকি লৈছোঁ। আৰু এইখিনি অলপ মই ভাজি ল'ম। কেৰাহীখন পাতি দিছোঁ আৰু এইখিনি মই অলপ ভাজি ল'ম। মই তেল চেল দিয়া নাই, একেবাৰে ল' ফ্লেমতহে ভাজিব লাগিব, নহ'লে জ্বলি যাব। কাৰণ নেভাজিলে বৰফি ইমান দিন ৰাখিব নোৱাৰিম। আৰু যদি আপোনালোকে ভাবে তেতিয়াহ'লে ডেচিকেটেড নাৰিকল দিব পাৰে, বৰফিটোৰ শ্বেল্ফ লাইফ বাঢ়ি যাবগৈ। আৰু এয়া চাওক ভজা হৈ গ'ল, মই তেল দিয়া নাই, এনেই ভাজিছোঁ, ভজা হৈ গ'ল। আৰু এতিয়া মই এইটো নমাই দিম। আৰু এতিয়া মই কেৰাহীখন ধুই আকৌ ইয়াত মই আধা কাপ গৰু ঘিউ লৈছোঁ। কাৰণ যিহেতু বৰফি বনাইছোঁ, বৰফিত ৰিফাইন তেল দিলে ভাল নালাগে খাবলৈ, গৰু ঘিউ দিলেহে টেষ্টটো বেছি ভাল হয়। আৰু মই এই বেচনখিনি এতিয়া দি পেলাই এইখিনি ভাজি ল'ম। আৰু এয়া চাওক মই গোটেইখিনি বেচন দিয়া নাই, গোটেইখিনি মই দিয়া নাই, ঘিউ দিয়া নাই, মই অলপকৈ দিছোঁ। পিছত দৰকাৰ হ'লে মই দি যাম অলপ অলপকৈ। এতিয়া মই এইখিনি এইদৰে, প্ৰথম কিন্তু বহুত শুকান শুকান লাগে, বেচনখিনি ভাজোঁতে বহুত শুকান শুকান লাগে। প্ৰথমে পূৰা এবজৰ্ব কৰে, পিছত কিন্তু যেতিয়া পূৰা ভজা হৈ যায় তেতিয়া কিন্তু লাহে লাহে তেলটো এৰি দিয়ে। কিন্তু তেতিয়া আমাৰ তেল অলপ এড কৰিব লাগিব, কাৰণ বহুত কম তেল হৈছে। এতিয়া এইদৰে মই অলপ দেৰি প্ৰথমতে ভাজি ল'ম আৰু অলপ গুটিবোৰ এইদৰে ভাঙি ভাঙি দি যাম। এইদৰে মই ভাজি ল'ম। আৰু যদি মোৰ চেনেলত কোনোবা নতুন আছে, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, মোৰ আগন্তুক ভিডিঅ'বোৰ ন'টিফিকেশ্যন পাই যাব। আৰু এতিয়া মই ইয়াত আৰু অলপ তেল দিছোঁ, কাৰণ একেবাৰে মোৰ শুকান শুকান ভাৱ হৈছিলে, সেইকাৰণে আৰু অলপ তেল দিছোঁ। দি পেলাই এইদৰে মই ভাজি থাকিম। কিন্তু এটা কথা, ল' ফ্লেমত ভাজিব লাগিব। আৰু এই বৰফি বনাওঁতে এইটো অলপ সময় লাগে খালি ভাজোঁতে, কাৰণ ভজা যদি ভাল নহয় তেতিয়াহ'লে বৰফিটোও ভাল নহ'ব। আৰু এইদৰে ভাজি যাব লাগিব। আৰু অলপ মাজে মাজে চামুচত লগাখিনিও এৰুৱাই যাব লাগিব, নহ'লে এইখিনি কেঁচা থাকি যাব, ভাজ নাখাব। আৰু এতিয়া এইদৰে মই এৰুৱাই গৈ আছোঁ আৰু এইখিনি মই এইদৰে ভাজি যাম। আৰু এতিয়া এইদৰে ভাজি থাকিম মই। আৰু এই ইমান টেষ্টি হয় বৰফিটো। বিনা নাৰিকলেও বনাব পাৰি, মোৰ ওচৰত নাৰিকল আছিলে সেইকাৰণে মই নাৰিকল দিলোঁ। আৰু এয়া চাওক লাহে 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 তেল এৰিব ধৰিছে, কিন্তু আমাৰ ভজা হোৱা নাই, আৰু বাকী আছে, কাৰণ কালাৰ অলপ চেঞ্জ হ'ব লাগিব। এয়া চাওক লাহে লাহে কিমানখিনি তেল এৰি দিছে। ভজা হোৱাৰ পিছত তেল পূৰা এৰি দিয়ে। আৰু পূৰা মানে চেণ্টে সুগন্ধই, পূৰা সুগন্ধ এটা আহে, ধুনীয়া সুগন্ধ এটা আহে, মানে ভজাৰ ইমান ভাল লাগে চেণ্টটো। আৰু এতিয়া মই এইটো ভজা হৈ গ'ল, নমাই পেলাই মই বাতি এটাত ঢালি থৈ দিছোঁ। এয়া চাওক কিমান তেল, প্ৰথমে পূৰা শুকান লাগিছিলে, ভাজি হোৱাৰ পিছত তেলখিনি এৰি দিলে। আৰু এতিয়া মই আধা কাপ গাখীৰ লৈছোঁ, যিকোনো গাখীৰ আপোনালোকে ইউজ কৰিব পাৰে। আৰু অলপ ক্ৰিমি টেক্সচাৰ আহিবলৈ মই অলপ মিল্ক পাউডাৰ ব্যৱহাৰ কৰিছোঁ, কাৰণ গাখীৰটো তাজা হয়, তাজা গাখীৰ হয়, সেইকাৰণে ইয়াততো কোনো নাই, সেইকাৰণে মই অলপ মিল্ক পাউডাৰ ব্যৱহাৰ কৰিছোঁ। আৰু মই অলপ কেশৰ ব্যৱহাৰ কৰিছোঁ কালাৰৰ কাৰণে, কাৰণ মই কালাৰ ব্যৱহাৰ কৰা নাই। আৰু কেশৰটো অপশ্যনেল হয়, আপোনালোকে যদি ইচ্ছা কৰে ব্যৱহাৰ কৰিব, নহ'লেও একো নাই, কোনো কথা নাই, ধুনীয়াই হয়। আৰু 4-5টামান ইলাচি এইদৰে গুড়ি কৰি মই ইয়াত দি দিছোঁ, বাকলিখিনি পেলাই দিছোঁ, এইখিনি দি দিছোঁ। আৰু লাহে লাহে চাব গাখীৰৰ কালাৰখিনি বহুত ধুনীয়া হৈ আহিব, কেশৰে এইখিনি কালাৰখিনি পূৰা হৈ আহে। এয়া চাওক লাহে লাহে গাখীৰখিনি কালাৰখিনি পূৰা চেঞ্জ হৈ গৈছে। আৰু এতিয়া এইদৰে কালাৰখিনি অহাৰ পিছত মই কি কৰিম, চেনিখিনি ইয়াত দি দিম। মই একাপ অলপ কম চেনি লৈছোঁ। আৰু এই চেনিখিনি দি পেলাই মই চেনিখিনি গলিবলৈ এইদৰে লৰাই থাকিম। আৰু মাজে মাজে লৰাই থাকিব, নহ'লে তলত লাগি যাবগৈ। এইদৰে লৰাই থাকিম। আৰু এইটো গুড়েৰেও বনাব পাৰি, মই বাৰু কেতিয়াবা বনাই দেখাম। আৰু নাৰিকল নিদি পেলাই অকল বেচনেৰেও বনাব পাৰি, বহুত ধৰণে বনাব পাৰি এইটো। আৰু যেতিয়া হৈ যায় তেতিয়া আমি বাতি এটাত লৈ অলপ ঠাণ্ডা কৰি চাম।
চোৱাৰ পিছত প্ৰথমে এয়া হাতত ঠাণ্ডা কৰি চাম। এইদৰে এয়া চাওক তাঁৰ এডাল আহিছে, এইটো চাওক এইদৰে তাঁৰ আহিব লাগিব। পূৰা এডাল তাঁৰ, দুডাল নহয়, দুডাল হ'লে পূৰা হেৰি হৈ যাব, টান হৈ যাব বৰফি। আৰু এই ভজা নাৰিকল মই আধা কাপতকৈ অলপ বেছি ভজা নাৰিকলখিনিও ইয়াত দি দিছোঁ। দি পেলাই প্ৰথমতে এইখিনি মিক্স কৰি লৈছোঁ। তাৰপিছত এতিয়া বেচনখিনি দিম, বাতিত থকা বেচনখিনি দি দিম। এইদৰে গোটেইখিনি ঢালি দিম বেচন। আৰু এবাৰ আপোনালোকে ট্ৰাই কৰি চাব, কেনে হৈছে মোক জনাব। আৰু এতিয়া মই এইদৰে লৰাই থাকিম। গেছটো অলপ হাই কৰিম, বেছি নহয়, মানে একেবাৰে ল' আছিলে, ল'তকৈ অলপ বঢ়াম, বেছি নহয়, বেছি বঢ়ালে জ্বলি যাবগৈ তলত। আৰু এইটো কিন্তু কণ্টিনিউ লৰাই থাকিব লাগিব। আৰু যেতিয়া কেৰাহীখন এৰি দিব পেনটো, তেতিয়া আমি নমাই দিম আৰু এইদৰে এইটো লৰাই থাকিম। আৰু মই কি কৰিছোঁ, এইদৰে বাটাৰ পেপাৰ এখন লৈ লৈছোঁ। আৰু যদি আপোনালোকৰ ওচৰত নাই বাটাৰ পেপাৰ বা প্লেটখনত তেল লগাই ল'ব পাৰে, ঘি লগাই ল'ব পাৰে। মই বাটাৰ পেপাৰ লৈ লৈছোঁ আৰু মই ইয়াতে এইটো ছেট কৰিম। আৰু এয়া চাওক এইদৰে মই লৰাই আছোঁ, কিন্তু পেনটো এতিয়ালৈকে ভালকৈ এৰা নাই। অলপ অলপ এৰিছে, কিন্তু পূৰা এৰা নাই। যেতিয়া পূৰা এৰি দিব তেতিয়া মই এইটো নমাই দিম। এতিয়াও কিন্তু এৰা নাই, কিন্তু লৰাই থাকিব লাগিব, নহ'লে জ্বলি যাব। এয়া চাওক লাহে লাহে এৰি আহিছে, দেখিছে? এয়া চাওক এই সময়ত আমাৰ এইটো ৰেডি হৈ গৈছে, মানে পেন এৰা মানে এইটো ৰেডি হৈ যোৱা। আৰু এতিয়া মই এইখিনি নমাই পেলাই এই য'ত মই ছেট কৰিম ইয়াতে মই থৈ দিছোঁ। আৰু এতিয়া মই কি কৰিম, ইয়াত অলপ এটা শ্বেপ দিম, অলপ পিছত দিম। এতিয়া মই ওপৰখন প্ৰথমতে ধুনীয়াকৈ এটা শ্বেপ দি লৈছোঁ, কাৰণ ঠাণ্ডা হোৱাৰ পিছত অলপ টান হৈ যাব, নোৱাৰিম পিছত দিবলৈ। আৰু এইদৰে চামুচখন দি, হেতাখন দি মই ভালদৰে মানে সমান কৰি লৈছোঁ ওপৰটো। আৰু আপোনালোকে যদি ভাবে স্কোয়াৰ কৰিব, তেতিয়াহ'লে স্কোয়াৰ মোৰ থাকে, যদি বাতি থাকে তেতিয়াহ'লে তাতো দিব পাৰে। মোৰ ওচৰত নাই, সেইকাৰণে মই প্লেটতে কৰিছোঁ। আৰু এইদৰে ছাইডবোৰ মই হেৰি কৰি এইদৰে ধুনীয়াকৈ মই প্লেইন কৰি ল'ম। দেখিছে কিমান ধুনীয়াকৈ প্লেইন হৈ গৈছে। আৰু এতিয়া মই কাজু কেইটামান সৰুকৈ কাটি লৈছোঁ, আৰু কাজুখিনি এইদৰে মই ওপৰত দি দিম, কাৰণ এই গৰমতে দিব লাগিব, নহ'লে পিছত আৰু মানে আঠা নালাগে। এই সময়ত দি পেলাই অলপ অলপ প্ৰেছ কৰি দিব লাগিব। তেতিয়া এইখিনি এইদৰে হেতাৰে অলপ অলপ প্ৰেছ কৰি দিছোঁ, তেতিয়া এইখিনি ভালকৈ লাগি যাবগৈ, সোমাই যাব। নহ'লে ঠাণ্ডা হোৱাৰ পিছত আৰু নালাগে, সেইকাৰণে গৰমে এইখিনি দি দিব লাগে। এয়া চাওক আমাৰ হেৰিটো কিমান ধুনীয়া হৈছে, কালাৰ কিমান ধুনীয়া হৈছে। একো কালাৰে ব্যৱহাৰ কৰা নাই, খালি মই কেশৰ দিছোঁ। আৰু যদি আপোনালোকৰ ওচৰত কেশৰ নাথাকে তেতিয়াহ'লে অলপ হালধি পাউডাৰ দি দিব পাৰে, চেনিৰ ৰাব যেতিয়া বনাব, চেনি পানী বা গাখীৰ বা চেনি পানী যেতিয়া বনাব। আৰু এয়া চাওক পূৰা ঠাণ্ডা হোৱাৰ পিছতহে কাটিব দেই। যেতিয়া পূৰা ঠাণ্ডা হৈ যাব তেতিয়াহে কাটিব, কাৰণ গৰম নেকাটিব। এয়া চাওক আমাৰ ঠাণ্ডা হৈ গ'ল। মই এইদৰে এতিয়া পূৰা কাটি লৈছোঁ। অলপ টান হৈ গৈছে, কিন্তু খাবলৈ কিন্তু বহুত টেষ্টি হয়। এবাৰ আপোনালোকে ট্ৰাই কৰি চাব। এয়া চাওক কিমান ধুনীয়া হৈছে বৰফিকেইটা, একেবাৰে বজাৰৰ দৰে হৈছে। কাৰণ বজাৰত বহুত কিবা কিবি মিলায়, আমিতো একো মিলোৱাও নাই। এয়া চাওক ইমান ছফ্ট হৈছে আৰু ইমান ভাল হৈছে।